সহায় আগবাইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার মাই এয়ারটেল অ্যাপ গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি প্লান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং সিপি মশালা আর নেরোলেক সুরক্ষা ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। মই একদম জ্বলন্ত চিতাৰ ওপৰত আছোঁ। সীতাৰ নিচিনাকে অগ্নি পৰীক্ষা দিয়াৰ পাল। অপহৰণকাৰী মোৰ জীৱনলৈ ৰাৱণ হৈ আহিল। ও কেৰপাক, মাক পিতাকে দিনতে নিফেলে, কমবাই বেলেগ জেগাত চালান দিছিল। কদে আৰু কি চালান দিলাকে? এই ৰিফাইনেৰীত কাম কৰা মই মাক তাতে পঠাই দিছি হা। ও মাক বাপাকে ধৰি বান্ধি পঠাই দিছি। কি ঐ, ইবাৰ বোলে কেৰপাই ৰিফাইনেৰীত চাকৰি কৰিব। আপিৰ মস্ত কপাল, সুতালান কপাল। পেটত পাপৰ বোজা লৈ আহিল, এইটো সহ্য কৰিব নোৱাৰিলো। এতিয়া মোক মুক্ত কৰি যলৈ মন যায় তলৈ গুচি গলেই হল। ইয়াই কিবা লাজ লগা কথা কলো নাকি? নিলজ্জটো তন্থে হেতিৰি মৰদলচা এখন সংসাৰত এটাই মাত্ৰ জানটো শুনিয়ে কিবা লাজ লগা কথা। ইতা তই ভক্তি ধৰা স্বামী এগলা শুনি লাজ পাওঁ। এই হেচেৰে অলপ বেছি গুচি দে, কি বুলি ভাবছিনো? আজি বিয়া কৰিব, কালি ঈদ দিব, মই সমাজ মাতিম, গৰ গৰ চোতালত মেল মাতিম মই। মনে মনে থাক, সমাজে দুয়োকে একেলগে থকাৰ অৰ্ডাৰ দিব পাৰিব, কিন্তু বাঁহ ফটা দি ফটা মনটো জোৰা লগাব পাৰিব জানো? প্ৰেমলতাই নিজে ওলাই অহাৰ সিদ্ধান্ত লৈছে, তাইক মই জানো, বুজো। এশবাৰ ক'লেও তাই যে সিদ্ধান্ত সলনি নকৰে সেইটো মই ভালদৰে জানো। সঁচাই প্ৰেমলতাই অধাচাৰি হৈছে নে কিয়ে? মই যিখিনি বুজো, মই ভাবো প্ৰেমলতাই একো ভুল কৰা নাই। ভুল বুজা বুজি হৈ ফাটা পাতি হ'ব এতিয়া, হেই যা তা হৈছে দেই। ইয়াত তোৰমোৰ কৰিবলগীয়া একো নাই, বল। মালতীৰ ভাউতি ধৰা আবেৰি তুই জহে যি পাই তাকে কৈ থাকে দে। ভাল কথাই কয় দকামে, কেৰপাদা মোৰ হবা লগা স্বামী, বিয়াৰ কথা অলৰ লগে লগে চাকৰি বিচৰি গেছি, মদ ভাং যি খাই খাই থাকক, চাকরিতে হলি রক্ষা পড়ু। দটা চাকরি কর, যিমান পয়সা নাপ, মদ ভাং খা স্বভাব চলি হলি আকো লাভ নাই। দরমাহা পল লগে লগে বুদ্ধি করে হাত করিব পারলি হয়ে। কবা নরু দে, সুনিতা বায়ে নইলা তইনু কত পারবি? এ হেঙ্কে নকপ আমি, সুনিতা বাই বেলেগ ধাতু আর মই বেলেগ ধাতুর বস্তু, সুনিতা বাই লহা আর মই তীখা। কি বুলি ভাবিছে তাই মোক? তাই ঘৰৰ পৰা ওলাই যাম বুলি ক'লেই মই তাইক ঘৰৰ পৰা ওলাই যাবলৈ দিম নেকি? মুখেদি ওলে যাবা ক, ওলে গেলি যাবা অনেদ, ঘৰত ৰাখি অত্যাচাৰ কৰ, তাই কি কৰিব কচোন? তাই মোৰ লগত খেলা খেলিলে যেতিয়া তাই এইখন ঘৰত থাকিব লাগিব, তাইক মই যিমান পাৰো তিমান টৰ্চাৰ কৰিম, তাইও শিক্ষা পাব লাগিব। ইমান দিনে বহুত সহ্য কৰিলো, আৰু সহ্য কৰা নহ'ব। মোৰ মহমীয়া ৰূপটোহে দেখিছে, মা কালীৰ ৰূপ দেখা নাই নহয়, এইবাৰ দেখিব। হে মাই, মনে মনে থাকচোন। পেহী বেন পাতি মাতা, বিয়া মিউজিক বজাই সিঁয়ৰ সেন্দুৰ লৈ কইনা হৈ সোমাইছিলো এইখন ঘৰত, বেছিকৈ থাকিলে সিঁয়ৰ সেন্দুৰ মচি আকৌ উভতি যাম আগৰ জীৱনলৈ। Thank you.
কি হল কোনে কব আপোনাক দেখা নহয় বুলি এইজনহে মোৰ মানুহ বৰ ফটুৱা ফটুৱা লাগিছে নেকি ও একদম লগা নাই বেলেগে থকাটো ফাইনেল কৰিছ ফিনাল মই তোক ঘৰ যাব নিদিওঁ মোৰ মান সন্মানৰ কথা আছে তই ইয়াতে থাকিব লাগিব মই অভিনয় কৰিবলৈ শিকা নাই মই অভিনয় কৰি আছো বোলে একেখন চালি তলতে স্বামী স্ত্ৰী অভিনয় কৰিবলৈ মোক কি গছ পৰিছে মই ইয়াত কেতিয়াও নাথাকো আমাৰ সেই তলা লগোৱা ঘৰটোতে থাকিম ছোৱালী কালত থকা সেই পুৰণি কোঠাটোতে আৰামত থাকিম তই যাম বুলি ক'লে মই মানি ল'ম বুলি ভাবিছ নেকি বেছি হকাবধা নকৰাই ভাল হ'ব কাইলৈ পৰা চুপ চাপ গৈ মই তাতে থাকিবলৈ ল'ম তই মোক কি বুলি ভাবিছ আপোনাক কি বুলি ভাবিছোঁ ক'বলৈ মোৰ জিভা কোচ খায় মোৰ মুখতে নুফুটে সেইবোৰ বেছি সুধি নথকাই ভাল তোক মই বছ সিমানতে ৰৈ যাওক বহুত কান্দিলোঁ আৰু নেকান্দো অথনি কৈছোৱে নহয় মোৰ আৰু এটা ৰূপ আছে যিটো মই দেখুৱাবলৈ খোজা নাই ৰাইজখনে গম নোপোৱাকৈ বেলেগে বেলেগে থাকিবলৈ মোৰ মন বেছি হকা বধা কৰি থাকিলে বেণ্ড পাৰ্টি আগে আগে নাচি নাচি ওলাই যাম কোনটো ভাল হ'ব ভাবি চালেই হ'ল প্ৰেমলতা আৰু হেচাৰু কি হ'ব এতিয়া হ'ব আৰু কি দূৰে এৰা আৰি হ'ব ছাৰৰো সেই নহয় পকিল কল সদক গেল ও নাক্তা খেৰ কুৰি চগুইটোৱে কি কলা কি কলা পকিল কল সদক গেল মানে হৈছে কল পকিল মানে সদল কাছাতে কাহা কাহা লাগে হয় না হয়তো দক প্ৰেমলতা পকা কলা নাপি বৰ ভাল আৰু ছাৰ হৈছে নাক্তা খেৰ কুৰি চগুইট মানুহ এফলে খেৰ কাটাই নাই হ কুৰি চগুইট বুলি কলা সেই দূৰিয়ে নাই হৈছে কেনেহেন হৈছে এৰা আৰি হ'ব দুচি প্ৰেমলতা পকা কল গুচি কাঁচা কল হবা দুচি কাহা মস্তু ইফলে সারে খের কাটাই নাই ও গুইটো বলি হবি সালখান ভাঙি দিছি রোদ দিলি রোদ পড়ব বৈরান দিলি বৈরান পড়ব সারুর খানে হব দুখে লাগব দুখুন হে প্রেমলতা গেলেও দুখ লাগে আকো দুখ নালগে হ্যাঁ দূরে চাকরি আছে আরামত খাই লই থাকবো ফালতু কথা নকু দক স্বামী কি ফালতু কথা কলু হা নকই কি করলা খাই লই থাকাই জীবন তো অবানরে তু কিয়া নুরব হা নাখন লগে জীবন ধরবা পারিব খাই লই থাকবা বললি জীবন ভাল প্রেমলতার জীবন সারো জীবন ভালো হবে তোমার মোরে এরা আরি হলি বয়া হবো কি হব তুমি বেলেগর ঘর খাবার গেলে কাম করবা লাগা হবো তুমি না খিলি মোর মদ খতো বাড়ি যাব লিভা সিবার বাটি মরি যাম তুমি বিধবা হবা নকু এ হেনাই কথা মোর গুতাই বুকখান হম হম করে এসো আমি কথার কথা কলু হা কথার কথা নকু শুন হেগলা কথা মই ভাববে নরু আপনার কি বেতা হলি স্বামী স্বামী কে আতা পারি কান্দি কান্দি কলজা ফাটি মু মরি যাম মোর কি বেতা হলি আপনি তো নতুনকে বিয়া করব হই না পাগলা হইছ নাকি হওয়া নাই হম একলা কথা বেশিকে কই থাকলি মই পাগলা হবা লাগব নকু দক স্বামী নকও দেহা জানতু পকিল কল সদক গেল জয়া কত জয়া আ জয়া নহয় মানে ভোলাই কৈ আছিলে ছাৰ কথা তুমি কৈ দিলা জয়া কথা কি আছুন তাবাই তই একলা কি কৈছা কি বা কল্লু এককে সরে 32টা হরে ফেলাম আপনারও তো কিবা এটা মতামত থাকবো এ ম মতামত নিদু কথা হল জয়ার বিয়াখন হলে সুনিতাও অসন্তুষ্ট গতিকে বিয়াখন নহলে ভাল হয় আর
তারমানে আপনি মোক আকো নকই কি কম মই মই কেরপাদার লগত বিয়া হবা লাগব না নালগে ফাইনাল ডিসিশন মই কিয় দিম পজিটিভ নেগেটিভ দুইটা সাইড মই দেখুৱাই দিছো তোমার জীবনৰ সিদ্ধান্ত তুমি নিজে লবা কথা হল সালি জারি সাবা সমস্যা হৈছি হে সালা জারা কৰবা গলি মোৰ সাংলি কুলা আকো নাই আসলতে কি জানে আইয়ই মইল নক মই কি হল সকুত কি মাথা পড়িলে বয়াকে পড়িল ও বন্ধু কি পাকো ও বুদেদা উইলে দেখে মই দেখে বাপা রে সকুতর খসকসানি রক্ষা বনাই সাং একো নাই দেখো পরান পাইছো এ এ নাই নাই একো নাই জয়ার চকুত কিবা এটা সোমাইছে এইবোৰ লিলিমাই ধৰা পৰিলে সকলোৱে চকুত কিবা এটা পৰা বুলি বাহানা দিয়েই জানো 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 বুজি পাওঁ মই পিছে এইবোৰ নিলিমাই এইবোৰ হ'ল অজয় এইবোৰ মোৰ গাত আকৌ দোষ নাই দক দাদা এখেতে শেষবাৰৰ কাৰণে মোৰ চকুত আগবাৰ নিজৰ ছবিটো চাব খুজিছে মই সন্মত হ'লোঁ শেষ ইচ্ছাটো পূৰণ কৰিব লাগিবই কথা হ'ল জয়া তুমি চেঞ্জ হোৱা বুলি ভাবিছিলোঁ চি এইখন বেয়া পাইছোঁ মই তোমাক নাটক কৰিছ যদি এতিয়াও কওঁ অফুৰন্ত সময় আছে আমাৰ হাতত চেঞ্জ কৰি দিম জয়াৰ দ্বাৰা কেৰপাৰ ঠাইত বোধে হৈ যাব জয়াৰ বাবে কেৰপা ডাঙৰীয়া চেঞ্জ হ'লে মোৰ ক'বলগীয়া একো নাই মোক কিন্তু এইবোৰৰ মাজলৈ নাটানিবি মই ভবামতে যদি কামবোৰ হয় ফিল গলিবলৈ বেছি সময় নালাগে ও প্ৰেমলতা তাৰমানে যাই ফেলে তাৰেই পুৰাণ গোটটো থাকিব শুনিছোতো তেনেকুৱাই আকলাকলি থাকিব লগত চাহটো থাকিব মই আৰু মোৰ চাহ দুয়ো দুয়োৰে লগৰীয়া ছায়া অভেজাৰ কৰা জীয়াক মোৰ ছায়াক বিয়া নকৰে ভালেই হৈছে দে তোৰ আগফালৰ বেৰে হাই বুৰবক মই সেই ছায়াৰ কথা কোৱা নাই অ নিজৰ চাহটোৰ কথা কৈছোঁ চব লগৰীয়া শেষ হৈ গ'লেও নিজৰ চাহটো সদায় লগত থাকে সেইকাৰণে ভূপেন দাই গাই থৈ গৈছে মই আৰু মোৰ চাহ এই দীপন থকা হ'লেতো এতিয়াই গায়ে দিলেহেঁতেন মই আৰু মোৰ চাহ বাস খালি হলেতো যাত্রী উঠিবই তুমি জ্বলিছা কিয় তুমি নামি আহিছা তাই উঠিব মোৰ বেচাকে নাপলি তই কুল হোৱা কুল হোৱা মই তোমাক বুজাম নহয় মই আচলতে ৰচোন ৰ অলপ ধৈর্য ধরসুন এনকে ঢকে আকলে থাকার কথা তো ভাববা নালগে তাতে দেহাতুর এই অবস্থা অকলে থাকা তো ফিনাল কইছু মাস্টরে কি কয়ে খপা উলালে ভই কাটি দিম গুলি ধমকি দিছে চাওসুন কোনে কেনেকে মু ভই কাটে দরকার হলি তোর মন তো ভাল হক লগি তুই মোত্তাতে থাকবি কেতিয়াও না থাকু মই মু নিজ ঘর থাকিম মু সেই নিজ আগ কোঠাটোত থাকিম কথাটো বইয়া হবই রাইজে থু থু দিব থুৱাহে ৰাইজ ৰাইজখনে মোৰ মনৰ অশান্তিবোৰ দেখা নাই নহয় মাষ্টৰে এনেই চুপচাপ গৈ তাতে থাকি ল'ম বুলি ভাবিছিলোঁ ডালিঙে বেছিকৈ থাকিলে বেণ্ড পাৰ্টি মতাই আনিম এদিন বেণ্ড পাৰ্টি বজাই এইখন ঘৰত সোমাইছিলোঁ আৰু আজি গুচি যাওঁ নেলাগে চুপচাপ গৈ আৰামতে থাকগৈ সমাজত মোক হাঁহিয়াতৰ পাত্ৰ কৰিব নালাগে মইতো আৰু হাঁহিয়াতৰ পাত্ৰ হ'বলৈ বাকী নাই ইয়াতকৈ আৰু বেছি নেলাগে হেৰি ডাঙৰীয়া হেৰি ডাঙৰীয়া ৰ'বচোন ৰ'ব হেৰি ডাঙৰীয়া বাপৰে বাপ ইমান বেগ দি আহিছোঁ আপোনাৰ লগ ধৰিব নোৱাৰোঁ হে নোৱাৰোঁ আমি হে নাই একদম ফাইটাৰ আহ যাওঁ আমাৰ এই কইনা হৈছে স্বভাৱ নাই দেখ কওক কি কথা
কেছটো কি কৰে এতিয়া কোনটো কেছ হে জয়া আৰু কেৰপা বিয়া কেছটো অ বিয়া আপোনাৰ মতে কি হ'ব লাগে কওকচোন এ মোৰ আৰু কি মতামত অ কিয় নহ'ব হে আপোনাৰতো কিবা এটা মতামত থাকিব এ মই মতামত নিদো কথা হ'ল জয়াৰ বিয়াখনক লৈ সুনিতাও অসন্তুষ্ট গতিকে বিয়াখন নহ'লে ভাল হয় আৰু কেৰপাক তাই বাদ দিছি ইটা তাই জ্বলিকে কি হ'ব তাই জ্বলা নাই জয়াৰ ভাল হওক বুলিয়ে জয়াৰ তাই আকৌ ভাল চিন্তা কৰা নাই সঁচা কথা কি জানে না তাই কেৰপাক পাৰিব পৰা নাই আৰু এটা সঁচা কথা জানে না কি জয়াক কোনোবাই বিয়া কৰোঁতো আপুনিও সহ্য কৰিব পৰা নাই আপুনি তামাম জ্বলছি হয় না কি যে কয় মোৰ ফালৰ পৰা একো জ্বলন ফলন নাই দেই সবকে ভাগি দিব নিজৰ আত্মাটো কিনকে ভাগি দিব হে নহয় আপুনি মোক বুজা নাই আপোনাক বুজবা মোৰ বাকী নাই মিছা কলি কি হ'ব আচলতে আপুনি নিজে নিজক বুজা নাই বুজছি হ'ব দক আহোঁ এইবোৰ সব মেকিং কেৰপাই জয়াক বিয়া কৰাব ওলোৱা নাটক বুধেশ্বৰৰ পৰা জয়া আঁতৰিব আৰু বুধেশ্বৰৰ জ্বলন হ'ব ক'বা লাগে না মোক কথা গেলা কেছটো উল্টাল জ্বলবা লাগছিল বুধেদা জ্বলছি সুনিতাবাই তাকে সুনিতাই যে কেৰপাক পাহৰিব পৰা নাই এইটোৱে প্ৰমাণ নহয় হে কি নহয় সব হয় কেৰপাক যে তুমি পাহৰিব পৰা নাই আমি সব বুজি পাওঁ নহয় হে কেৰপাদা বিয়া কৰাৰ কাৰণে অযোগ্য বুলি মই চাই দৈ গৈছোঁ তাই তাতে যা যাবা অলপ দেখি মোৰ খং উঠি গৈছি শুন কেৰপাদা এটা গোবাৰৰ খাল মই কিবাকে উঠিছোঁ তই আৰু তাতে যা যাবা অলচা এ জানো জানো সব জানো বয়া জ্বলন দিছ তুমি বান্দেৰি তোৰ ভালক বুলিয়ে মোৰ ভালৰ কথা ভাবিয়ে এনাই কৰা বুলি তুমি মা কালিৰ কিৰা খাই কচোন সব কথাতে কিয় কিৰা খামে বিশ্বাস কৰ তোৰ ভাল ভাবিয়ে মোৰ খং উঠছি তুমি চিয়ৰ চিয়ৰ তে এগলা ভাল বয়া বাদ দা গোবাৰৰ খাল কেৰপাদা মই চেঞ্জ কৰি পেলাম গোবাৰৰ খালক মই দৈ মিঠাৰ খাল কৰি পেলাম হ'ব না হৰিয়া দিবা খুজিলি কোনি কাক বাছে ৰেখ ফেপাৰে বাবা কক গৈছি মাই স্বামীৰ কথা সুধছি ও বাজাৰত গৈছি দক সুনিতা আহিফালে বাজাৰ কৰবা টাকা 1000 দিছি তাকে লৈ গেল হেখান হেক কৰি আহিব দে বাজাৰ কৰিলিতো শেষ হবয়ে সিদিনা দেখোন জয়া থকাৰ নামত মাষ্টৰ বাবাই কিবা দা হান পাইছোৱে দিছিতো আমাৰ এখন বেপাৰ ভাল হৈছে দক মাই কোনবা আহি বাজাৰ কৰব খাব আমিও লগতে পো যাম হেগলা আকৌ ভাল কাম হনাই দে সকালে আহি বাজাৰ কৰিব কাম বন নকৰা কৰি বাবাই আহি ঘৰত বহি বহি খাব কাম নাপলি কি কৰব কাম কৰবা খুজিলি কিহৰ কামৰ আকালে ও নাপায় দক চুৰ বুলি হকলে বয়া পায় নাওমান নাওমান কথাতে দু মারামারি করি মরে না সেই বুলি এঙ্কে কুম্পাই পরর উপর খাই বই বাসি থাকে লাজ লাগে আমার আজি যুগত কোনে কা খুয়ে থাকে হেমাই বুয়া পাইছো মই সুনিতা ঘরোরা পিহান তাই খেতির বস্তু কিবা একপর দিছি মই আকো নকও কিন্তু জয়াই বাজার করি দাতু মই ভাল পাও নাই জয়াই নহয় হে দাদাই এ দিছি একলা কু কথা কু যুক্তি মোক নেদবি কিবা খং উঠব খং নামে সান্দাল হেমাই আপনি ঠান্ডা নহয় কে তন্থে ঠান্ডা হই থা সেই বুলি সব কথাত মই ঠান্ডা হই নাথকু থাকুক তে ঠান্ডা নহয় উঠলি থাকুক কোনে কাক কি কৰিব পাৰে ঐ কি কৈছা তই আকো কোৱা নাই দক মাই মই শুনা নুনহাকে কি উঠলাৰ কথা কলি তই উঠলি থাকিব হাক দিছো চাহ খাব তাই নহলে মই কিয় থাকিব নোৱাৰিম প্ৰমাণ কৰি দিম ময়ো তাই নোহোৱাকে থাকিব পাৰিম প্ৰেমলতা নোহোৱাকৈ ছাৰে যে থাকিব পাৰিব সেইটো প্ৰমাণ কৰিবলৈ ছাৰে সদায় ৰাতিপুৱা তালৈ যাব লাগিব ক'তে প্ৰেমলতা য'ত থাকিব কিয় ছাৰে ঘৰৰ লেট্ৰিন বাথৰুম ইউজ কৰিব নোৱাৰিব তালৈ গৈ সদায় ৰাতিপুৱা প্ৰেমলতাৰ ঘৰৰ লেট্ৰিন বাথৰুম ইউজ কৰিব লাগিব কিয় প্ৰমাণ কৰিব পাৰিব আগবঢ়ালে
Anmol Meri, Ultra Light Tea Time Bite, Amul, The Taste of India, Indica Itchy Hair Color, My Airtel App, Good Night Advance Active Plus, Biplan Salon Secret Hair Color, You Are Shining, CP Masala, Aru Nerolac Suraksha.